Welcome back to my YouTube channel. My happy life aru kriya blog duita loike apnalok swagatam janaisu jetuke mor duta channel ase aru mor eta facebook page ase hetu hol my happy life buli baki bahut kita page ase mane fake page hoy mor namot fake page khulise mor photo profile logaise hebla kinu fake hoy dei aru juntu mor original ke page hoy hetu mor my happy life apnuke jodi facebook ot chhai video tu my happy life ot chabo pabo aru youtube ot chhale mor my happy life ot chabo pabo happy life channel ot aru priya blog otu dekha pabo মানে দুইটাতে মই ভিডিও আপলোড কৰো আৰু এতিয়া আমি উলাই মেলি ৰেডি হৈছো মাইনা মই বাবু আজি মাইনাৰ লগৰ ছালি দুজনী মানৰ লগত মানে তাহাতে টাইম স্পেন কৰিব যেহেতুকে হেতৰ স্কুল চেঞ্জ হৈছে তিনিও গৰাকী চাৰি গৰাকী মানে চাৰি গৰাকী স্কুল চেঞ্জ হৈছে বেলেগ বেলেগ স্কুলত যাব হেতে একদম নার্সাৰিৰ পৰা আপ টু এটা 6 ক্লাছ লৈকে একেলগে পঢ়িছে একদম একেলগে হেতৰ একেটা ক্লাছ একেটা সেকশন এনেকুৱা ধৰণত মানে আছিলে এতিয়া সেইকাৰণে হেতি বহুত মিছ কৰিব ন সেইকাৰণে আজি দুদিনৰ আগত আৰু এদিন হেতি লগ হৈছিলে এজনী ছোৱালী ঘৰ লগৰ ছোৱালী ঘৰ কিন্তু মই ভিডিঅ' ব্লগ একো বনোৱা নহলে আৰু আজি ভাবিছোঁ এটা স্মৃতি হিচাপত মানে তেহেঁতক সৰুকে হ'লেও ব্লগ এটা বনাই মই ইউটিউবতে মই ৰাখিম বুলি ভাবিছোঁ সাঁচি বহুত দিনৰ মূৰত বহুত বছৰৰ মূৰত যাতে সেই ভিডিঅ'টো চালে সিহঁতৰ বহুত ভাল লাগে মেমৰিজ মানে এটা থাকিব আৰু সেইবুলি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চ' ব'লক মিৰ্জালৈকে মিৰ্জাত এটা হোষ্টেল আছে যোনটো হোষ্টেলত যাম মাইনাৰ লগৰ ছোৱালী এজনীৰে তেহেঁতৰে হোষ্টেল হয় তাতেই মানে হোষ্টেলত লগ হ'মগৈ আৰু মোৰ একেলগে ডান্স কৰা লগৰ এজনী আছে সিহঁতিয়ে মানে চোৱা চিতা কৰে হোষ্টেলটো তাতে গৈ লগ পাই আছোঁ আপোনালোকক মই ওলালোঁ এতিয়া মই মোৰ আচৰি আছোঁ পাঞ্চুযোৰে পিন্ধি যাওঁ কেইটামান যে পিন্ধি গৈছিলোঁ গোটেই বৰষুণ বালি বালি হৈছে মই জোতা পিন্ধো এতিয়া গৈ থাকোঁ তেন্তেহ'লে হোষ্টেলত আপোনালোকক লগ পাই আছোঁ ব'লক দেৰিয়ে হ'ল বাকী লগৰকেইজনী আহিয়ে পালেহি আমি এতিয়া ৰিক্সাত গৈ আছোঁ মিৰ্জা পালোহি মিৰ্জাৰ পৰা শ্বহীদ বেদী যোনটো আছে মিৰ্জা এইখিনি লোকে গম পাব চিনিয়ে পাব শ্বহীদ বেদী বুলি ক'লে শ্বহীদ বেদীটো কাষেদিয়ে স্নেহালয় এটা যোনটো স্নেহালয় যোনখন হোষ্টেল আছে তাতে আমি গৈ আছোঁ এতিয়া গাৰ্লছৰ হোষ্টেল ইয়াৰে যদি মিৰ্জাৰ ডিগ্ৰী কলেজৰ বা গাৰ্লছ কলেজৰ কোনোবা থাকিব বিচাৰে থাকিব পাৰে হোষ্টেলখনত মই আপোনালোকক আজি ভালকৈ দেখাই দিম ক'লক এইটো শ্বহীদ বেদী পাব হৈছে এইটো হ'ল শ্বহীদ বেদী এখন
আমি ওপৰত উঠি আহি আছো কেইডলা চাৰি মহল হবলা খোজকাঢ়ি খোজকাঢ়ি আহি আছো অৱশেষত পালোহি ৰুমটো ভাগৰ লাগি গ'ল হাই অনুষ্কা তোমাৰ ৰিজাল্ট কেনেকুৱা হ'ল আজি ভাল আছে কিমান পাৰ্চেণ্টেজ পালা 74 ভালেই আছা দিয়া তথাপিও নতুনকৈ গৈছা ন ছিক্সত ছিক্স নহয় জানো ফাইভত ন এবাৰ ফাইভ পাইছা ফ'ৰত এডমিশ্যন লগাইছিলে ন এইটো দুটা ফ্ৰেণ্ড দুইটাই একদম সমান সমান অ' চ দুইটাই একদম সমান ন দুইটাই খেলা এতিয়া ভালেই আৰু বাবুৰ ফ্ৰেণ্ড এটা লগ পাই গ'ল ন নহ'লে চব ইয়াতে ছোৱালীয়ে আছিলে এইটো ৰুম এতিয়া তোমালোকৰ ন তোমাৰ গাৰ্লছৰ লগত কেনেকে মিলিছে নেকি কিবা নাই মিলা আমি এতিয়া একেবাৰে চাটৰ ওপৰত আছোঁ আহি একে ফ্ৰেঞ্চ ফ্ৰাইজ খালোঁ চাওমিন খালোঁ আপোনালোকে দেখিলে আৰু ইহঁতক এতিয়া ৰিলছ চিলছ বনাই দিলোঁ অলপমান ফটো উঠাই দিলোঁ গেম খেলি আছে সিহঁতি আউট হ'ল আমাৰ মাইনা আৰু সেই ছোৱালীজনী ইয়ে এবাৰ মেঘা আউট হৈ গ'ল মজা এবাৰ উইনাৰ কোন হ'ব এবাৰ উইনাৰ কোন হ'ব আমাৰ বাবু আৰু জুম্পা একদম বাবু বহিবা দেই বাবু আউট হৈ গ'ল জুম্পা উইনাৰ হৈ গ'ল কেনেকুৱা লাগিলে জিকি এয়া পোলাও চিলি চিকেন এইটো এইটো চিলি চিকেন মানে মিঠাও থাকে চিলি চিকেনত হ'ব হ'ব
আমি এটা খাম আর যাও আর আৰু আজিবা লগ নোহোৱা নহয় কিমান দিন আকৌ কিবা বেয়া পালে মেছেজত কবা হ'ব দিয়া আকৌ আমাৰ ঘৰলৈ যাব লাগিব হয় আমাৰ ঘৰত যাম মাতিম দিয়া তাইৰ বেয়া লাগিছে এতিয়া উপায় নাই বাগা চাগৰ ক্ষতি হৈ আছে ন দিয়া বাই বাই খাই বৈ জগালে নামি গৈ আছোঁ এতিয়া মাইনাৰ এবাকাছৰ ক্লাছত যাম নাই ক্লাছ আছে এবচেণ্ট ক্লাছ আৰু আমাৰ হ'ব পেৰেণ্টছ মিটিং বহুত কিবা ইম্পৰ্টেণ্ট পেৰেণ্টছ মিটিং হ'ব সেইকাৰণে গৈ আছোঁ এতিয়া 3 বজাৰ পৰা আছে 3 বাজেই আৰু আহিলোঁ ভাল লাগিলে মাইনা মিছ কৰিব আৰু আজিৰ পৰা লগৰকেইজনী ব্লগ নাপাব তো ভিডিঅ'টো ইয়াতে আনিব বাই বাই আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম আশাৰ সাজি পাৰি ইমানতে ৰাখিছোঁ বাই বাই চাৰি মাহৰ ওপৰলৈ উঠি যাব লাগে নমা উঠা নমা ভাগৰ লাগি গুচি গৈ